বাজেট ওপৰে ওপৰে অধ্যয়ন কৰাৰ পিছত মোৰ যিমান দীঘলীয়া ৰাজনৈতিক অভিজ্ঞতা আছে এইখন হৈছে অসমৰ বিনাশ কালৰ বাজেট অসমক অৰ্থনৈতিকভাৱে অসমীয়া জাতিক পংগু কৰিবৰ কাৰণে জাতিৰ কৰ্ম সংস্কৃতিক নিশেষ কৰিবৰ কাৰণে যুৱ প্ৰজন্মক পৰ নিৰ্ভৰশীল কৰিবৰ কাৰণে এই বাজেটখন কেৱল ভোটকেন্দ্ৰিক নিৰ্বাচন কেন্দ্ৰিকভাৱে প্ৰস্তুত কৰা হৈছে আজি যিখন ৰাজ্যই যিমান টকা বাজেটত ধাৰ্য কৰিছে তাতকৈ বেছি টকাত অসমখন ধৰোৱা হৈ আছে আজিৰ তাৰিখত এক লাখ আঠচল্লিছ হাজাৰ দুশ আঠত্ৰিছ কোটি টকা অসমে ধাৰ লৈ আছে মুখ্যমন্ত্ৰীগৰাকীয়ে গড়ে প্ৰতিদিনে ছয় লাখ টকা বিশ্ব শৰ্মা গড়ে হেলিকপ্তাৰত খৰচ কৰি আছে আৰু প্ৰতিদিনে যদি আপুনি গড়ৰ হিচাপটো উলিয়াই লয় দুই কোটি টকা প্ৰতিদিনে তেওঁ ধাৰ লৈ আছে আৰু ধাৰ লৈ পেলাই কোনো উৎপাদনশীল কোনো নিয়োগ সৃষ্টিকাৰী আঁচনিৰ কাৰ্যসূচীত তেখেতে গুৰুত্ব দিয়া নাই এনেকুৱা কোনো কাৰ্যসূচী ধাৰ লৈ পেলাই চৰকাৰে লোৱা নাই য'ত নিয়োগ সৃষ্টি হ'ব পাৰে য'ত যুৱ প্ৰজন্ম আত্মনিৰ্ভৰশীল হ'ব পাৰে তেখেতে স্কুটাৰত পইচা খৰচ কৰিছে ল'ৰা ছোৱালীক স্কুটি দিছে স্কুটাৰ দিছে কিন্তু ল'ৰা ছোৱালী হ'লে স্কুটিৰ তেলটো ক'ৰ পৰা ক্ৰয় কৰিব ক'ৰ পৰা পইচাটো আহিব তেওঁৰ উপাৰ্জনটো কি গতিকে যুৱ প্ৰজন্মক স্কুটিখন দিয়াৰ অৰ্থ যুৱ প্ৰজন্মৰ স্কুটিখন চলাবৰ কাৰণে তাৰ যিটো ফুৱেল এনাৰ্জিটোৰ উৎপাদনটো ক'ব আহিব আজি অৰুণোদয় সংখ্যা তেওঁ বঢ়াই গৈ আছে কৰ্ম সংস্কৃতি ৰুদ্ধ কৰিবৰ কাৰণে চেষ্টা কৰি আছে কোনোবা জাতি বাৰশ টকা পোন্ধৰশ টকাটো আত্মনিৰ্ভৰশীল জাতি বুলি নিজক ক'ব পাৰিব নেকি আমি অসম পৰ নিৰ্ভৰশীল হোৱাটো নিবিচাৰোঁ আমি অসম আত্মনিৰ্ভৰশীল হোৱাটো বিচাৰোঁ আজি মুখ্যমন্ত্ৰীয়ে কেৱল ক্ষমতাকেন্দ্ৰিক নিৰ্বাচনকেন্দ্ৰিক ভোটকেন্দ্ৰিক হস্তম্যাদী চিন্তাৰে এই কামবিলাক কৰি আছে অসমৰ ভৱিষ্যতক লৈ প্ৰজন্মটোৰ ভৱিষ্যতক লৈ কোনো দূৰদৰ্শী চিন্তাই বাজেটত আমি দেখা নাই